নমস্কাৰ, নৱগ্ৰহ এষ্ট্ৰলজিকেল চেণ্টাৰলৈ আপোনাক স্বাগতম জনাইছোঁ। আপুনি চাই আছে আজিৰ অসমীয়া দৈনিক ৰাশিফল। ৰাশিফলসমূহ আৰম্ভ কৰাৰ আগতে আজিৰ দিনটোৰ বিষয়ে সাধাৰণভাৱে জানি লওঁ আহক। আজি ইংৰাজী 2021 চনৰ জুন মাহৰ 2 তাৰিখ আৰু অসমীয়া জেঠ মাহৰ 18 তাৰিখ, বুধবাৰ, কৃষ্ণা সপ্তমী তিথি আৰু শতবিষা নক্ষত্ৰ। আজি জন্ম হ'লে জাতক জাতিকাৰ কুম্ভ ৰাশি, বৈশ্যবৰ্ণ আৰু দেৱাৰীগণ হ'ব, আৰু যদি আজি আইডাৰিটো হয় তেতিয়া দুৰ্ভগা যোগ হ'ব। বিভিন্ন প্ৰকাৰৰ শুভকৰ্মৰ বাবে আজিৰ দিনটো উন্নত থাকিব। খাদ্যত আজি নাৰিকল তেল, মাছ মাংস আদি নিষিদ্ধ। আপোনাক অনুৰোধ কৰোঁ যে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু ন'টিফিকেশ্যন বেলটো অন কৰি অল বুটামটো ছিলেক্ট কৰি ৰাখক। তেতিয়া আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'ব। দিনটো সকলো দিশতে সফল আৰু মংগলময় হ'বৰ বাবে আপোনাৰ আজিৰ শুভ ৰং আৰু শুভ সংখ্যা ব্যৱহাৰ কৰক। আহক এতিয়া আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ। প্ৰথমতে মেষ ৰাশি। কৰ্মৰ পৰিৱেশ অতি উন্নত, সকলো দিশতে আপোনাৰ নিয়ন্ত্ৰণ অব্যাহত ৰাখিব পাৰিব। বিভিন্ন দিশত সতীৰ্থ সহকৰ্মীৰ সহযোগিতাৰ লগতে জ্যেষ্ঠ বিষয়াৰ সহযোগেও আপোনাক আনন্দ দিব। কৰ্মোন্নতিৰ শুভ সংবাদ লাভৰ যোগো আছে। সামাজিক কৰ্মত আজি আপুনি নেতৃত্বৰ দায়িত্ব পালন কৰিবলগীয়া হ'ব পাৰে। ভ্ৰমণত আশা কৰা মতে সফলতাত সুখ থাকিব, এটা উন্নত দিন হ'ব। শিক্ষাৰ ক্ষেত্ৰত পৰিৱেশৰ সামান্য কৰ্মোন্নতি আশা কৰিব পাৰে, যদিও বিশেষ পৰিৱৰ্তন নাথাকিব। কোনো শুভ সংবাদ লাভত আপুনি আনন্দিত হ'ব পাৰিব। আজি সংগীত, নৃত্য আদিতো আপুনি সুনাম অৰ্জন কৰিব পাৰিব। নিবনুৱাৰ সংযোগত সফলতা থাকিব, আশা পূৰণ হ'ব। বিশিষ্ট ব্যক্তিৰ অনুগ্ৰহত প্ৰচেষ্টাৰ সফলতাৰ আশা কৰিব পাৰে। প্ৰেমৰ পৰিৱেশ ভালেই বুলিব পাৰি, যদিও সাময়িক বিচ্ছেদৰ সামান্য দুখ অনুভৱ হ'ব পাৰে। সংযোগত গতানুগতিকতা অব্যাহত থাকিব। প্ৰিয় বন্ধুৰ কোনো শুভ সংবাদে আপোনাক উৎসাহ যোগাব। নতুন সংযোগীয়ে বাঞ্ছিত স্থান আৰু মান লাভ কৰিব পাৰিব। গৃহত বস্ত্ৰ অলংকাৰ বা কোনো বিশেষ সামগ্ৰী ক্ৰয় কৰি আপুনি পাৰিবাৰিক সুখত সুখী হ'ব। যদিও অৰ্থ সমস্যাই আপোনাক সামান্য আমনি কৰিব পাৰে, তথাপিও বিশেষ বন্ধুৰ সহযোগিতাত আপুনি উপকৃত হ'ব। আজি বিভিন্ন দিশত শ্ৰেষ্ঠ বন্ধুৰ সহযোগ আশা কৰিব পাৰে। গৃহত কোনো মাংগলিক কৰ্ম আয়োজনৰ প্ৰতি আপোনাৰ আগ্ৰহ বাঢ়িব। আজি আপোনাৰ শাৰীৰিক পৰিশ্ৰম আৰু ব্যয় বাঢ়িব। দিনটো উন্নত বুলিয়ে ক'ব পাৰি। আপোনাৰ আজি পাতল নীলা ৰং আৰু 3 সংখ্যা অধিক শুভ থাকিব আৰু গোলপীয়া ৰং আৰু 4 সংখ্যা অধিক অশুভ হ'ব। এইবাৰ আহোঁ বৃষ ৰাশিলৈ। স্বাস্থ্যজনিত কাৰণ, বিভিন্ন প্ৰকাৰৰ পৰিৱেশিক বাধা আৰু সমস্যাৰ বাবে আজি আপোনাৰ কৰ্ম পৰিৱৰ্তনৰ আশংকা আছে। স্বাস্থ্যৰ উন্নতিৰ বাবে আপুনি আজি অধিক যত্ন কৰিব লাগিব, কিন্তু কৰ্মৰ পৰিৱেশ আপোনাৰ সপক্ষেই থাকিব। সামাজিক ক্ষেত্ৰত আদৰ্শগত কাৰণত নেতৃস্থানীয় ব্যক্তিৰ লগত আপোনাৰ বিতৰ্ক আদিৰ সূত্ৰপাত নহ'বলৈও আপুনি আজি যত্ন কৰা আৱশ্যক। অভাৱত আপোনাৰ মান সন্মানত আঘাত অহাৰ আশংকা দেখা যায়। শিক্ষাৰ পৰিৱেশৰ সামান্য উন্নতিয়ে আপোনাক উৎসাহ যোগাব। শিক্ষা গ্ৰহণৰ প্ৰতি আপোনাৰ উৎসাহ বৃদ্ধিৰ লগতে আজি সংগীত, বাদ্য আদিৰ ক্ষেত্ৰতো আপোনাৰ প্ৰতিভা বিকাশৰ সুযোগ পাব আৰু আপুনি সুনামো অৰ্জন কৰিব পাৰিব। নিবনুৱাৰ শাৰীৰিক দুৰ্বলতাৰ বাবে মানসিকভাৱেও দুৰ্বল হৈ কোনো বিশেষ সুযোগ যাতে হাতৰ পৰা নেহেৰায় তালৈ লক্ষ্য ৰাখক। অৱশ্যে শ্ৰেষ্ঠ বন্ধুৰ সহযোগত বিভিন্ন দিশত আপুনি উপকৃত হ'ব পাৰিব। প্ৰেমৰ পৰিৱেশ উন্নত বুলিয়ে ক'ব পাৰি। প্ৰিয় বন্ধুৰ সংগপ্ৰাপ্তি যোগো আছে। আজি সমস্যাসমূহ সমাধানৰ প্ৰতি পৰস্পৰৰ মাজত আগ্ৰহো বাঢ়িব, কিন্তু বিভিন্ন পৰিৱেশিক বাধা আপোনাৰ মানসিক অশান্তিৰ কাৰণ হ'ব পাৰে। আজি আপোনাৰ অৰ্থচিন্তা বাঢ়িব। গৃহত অৰ্থপ্ৰাপ্তিত আপোনাৰ আশা পূৰণ হ'ব, যদিও আৰ্থিক ক্ষেত্ৰত কোনো ব্যক্তিৰ লগত যাতে আপোনাৰ আজি বিবাদ আদি নহয় তালৈ লক্ষ্য ৰখা আৱশ্যক। যান বাহনত ভ্ৰমণত অসাৱধানতাবশতঃ যাতে আপুনি আজি ৰাজযোগৰ কবলত নপৰে তাৰ প্ৰতিও সতৰ্কতাৰ আৱশ্যক হ'ব। আজি অকস্মাত কোনো পুৰণা সমস্যাৰ উদ্ভৱ হৈ যাতে আপোনাৰ অধিক অৰ্থ ব্যয় নকৰাই তাৰ প্ৰতিও সাৱধানতা গ্ৰহণ কৰা অতি আৱশ্যক। আপোনাৰ আজি বগা ৰং আৰু 6 সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু 3 সংখ্যা অধিক অশুভ হ'ব। এইবাৰ আহোঁ মিথুন ৰাশিলৈ। স্বাস্থ্যৰ প্ৰতি আপুনি যত্ন ল'ব লাগিব। পুৰণা কাহ কপ আদিৰ অশান্তি বাঢ়ি মানসিক দুৰ্বলতাও বৃদ্ধি হৈ যাতে আপোনাৰ কৰ্ম পৰিৱৰ্তন নহয় তাৰ বাবে আপোনাক যত্নৰ প্ৰয়োজন। অকস্মাত হ'ব পৰা কোনো প্ৰকাৰৰ আঘাতেও আপোনাৰ মনোবল হ্ৰাস কৰাৰ আশংকা।
সফলতাৰ বাবে আজি আপুনি বিভিন্ন প্ৰকাৰৰ বাধা অতিক্ৰম কৰিব লগা হ'ব পাৰে। শিক্ষাৰ পৰিৱেশ বিশেষ এটা উন্নত নহ'লেও গতানুগতিকতা অব্যাহত থাকিব। পৰিৱেশত কোনো অপ্ৰত্যাশিত সংবাদে আপোনাৰ চিন্তা বৃদ্ধি কৰাৰ আশংকাও আছে। নিবনুৱাই কোনো অশুভ পৰিৱেশত প্ৰৱেশ কৰোঁতে নিজৰ মান সন্মানৰ প্ৰতি লক্ষ্য ৰখা আৱশ্যক। প্ৰেমত সংযোগত সুখ থাকিব, কিন্তু আজি বিভিন্ন কাৰণত আপুনি মানসিকভাৱে পীড়িত হোৱাৰ আশংকাও আছে, যাৰ বাবে আপোনাক সাৱধানতাৰ প্ৰয়োজন হ'ব। নতুন সংযোগীৰ বাবে দিনটো আশা কৰা ধৰণৰ উন্নত দেখা নাযায়। বাঞ্ছিত দিনটোৰ বাবে আপোনাক সামান্য অপেক্ষাৰ প্ৰয়োজন। গৃহত কোনো ধৰ্মীয় কৰ্মত অংশগ্ৰহণ আৰু অৰ্থ ব্যয় কৰিব লগা হ'ব পাৰে, কিন্তু আপোনাৰ মনত সুখো অনুভৱ কৰিব পাৰিব। আৰ্থিক উন্নতিৰ নতুন আঁচনিত হোৱা সামান্য বিফলতা আজি আপোনাৰ চিন্তাৰ কাৰণ হ'ব পাৰে। দূৰৰ কোনো আত্মীয় স্বাস্থ্যৰ সংবাদ পাবৰ বাবে আপোনাৰ উদ্বিগ্নতা বাঢ়িব, কিন্তু সন্তানৰ পৰা সুখ থাকিব। আপোনাৰ আজি পাতল হালধীয়া ৰং আৰু 3 সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। এইবাৰ আহোঁ কৰ্কট ৰাশিলৈ। শাৰীৰিক ক্ষেত্ৰত দুৰ্বলতা থাকিলেও কৰ্মক্ষেত্ৰত আপোনাৰ মনোবল অটুট থাকিব আৰু সকলো দিশতে সফলতাও আপুনি অৰ্জন কৰিব পাৰিব, কিন্তু আজি আপোনাৰ পৰিৱেশত শাৰীৰিক আৰু মানসিক পৰিশ্ৰম বাঢ়িব। পৰিৱেশৰ বিশেষ সংবাদ লাভত বহুদিনীয়া প্ৰচেষ্টাৰ সফলতাৰ আশাও থাকিব, যদিও ইয়াৰ বাবে আপুনি দিনৰ শেষলৈকে অপেক্ষা কৰিব লগা হ'ব পাৰে। শিক্ষাৰ পৰিৱেশ উন্নত বুলিব নোৱাৰিলেও গতানুগতিকতা অব্যাহত থাকিব। আজি নৃত্য গীতৰ প্ৰতিও আপোনাৰ আগ্ৰহ বাঢ়িব আৰু আপোনাৰ প্ৰতিভা বিকাশৰ বাবে বিশেষ সুযোগ লাভ কৰিব, কিন্তু কোনো বন্ধু স্বাস্থ্যৰ সংবাদে আপোনাক চিন্তিত কৰিব পাৰে। নিবনুৱাই পৰিৱেশত বিভিন্ন বাধা অনুভৱ কৰিলেও বাঞ্ছিত সংযোগত সফলতা পাব। প্ৰেমৰ পৰিৱেশ উন্নত, সংযোগত সুখী হোৱাৰ লগতে সংগপ্ৰাপ্তি যোগো আছে। সম্পৰ্কৰ স্থায়িত্বকৰণৰ প্ৰতিও আজি পৰস্পৰৰ মাজত আগ্ৰহ বাঢ়িব, কিন্তু কোনো কাৰণত আত্মীয়ৰ অসহযোগ আপোনাৰ চিন্তাৰ কাৰণ হ'ব পাৰে, হ'লেও দিনটো ভালেই বুলি ক'ব পাৰি। গৃহত কোনো আত্মীয়ৰ স্বাস্থ্যৰ সংবাদে আপোনাক চিন্তিত কৰাৰ আশংকা দেখা যায়। অৰ্থপ্ৰাপ্তিত আপোনাৰ আশা পূৰণ হ'ব, কোনো পুণ্যকৰ্মত অংশগ্ৰহণ কৰিব লগাও হ'ব পাৰে। বস্ত্ৰ অলংকাৰ আদি ক্ৰয়ৰ যোগো আছে, কিন্তু ইয়াত যাতে আপোনাৰ অধিক অৰ্থ ক্ষয় নহয় তাৰ প্ৰতি লক্ষ্য ৰাখক। সন্তানৰ উন্নতিয়ে আপোনাক আনন্দ দিব। আপোনাৰ আজি পাতল নীলা ৰং আৰু 6 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 3 সংখ্যা অধিক অশুভ হ'ব। এইবাৰ আহোঁ সিংহ ৰাশিলৈ। স্বাস্থ্যত অকস্মাত যাতে কোনো প্ৰকাৰৰ আঘাতত আপোনাৰ মনোবল হ্ৰাস নহয় তাৰ বাবে আপোনাৰ দৃঢ়তা বৃদ্ধিৰ আৱশ্যক, কিন্তু কৰ্মৰ পৰিৱেশতো আপোনাৰ নিয়ন্ত্ৰণ অব্যাহত ৰাখিব পাৰিব। সকলো ক্ষেত্ৰতে বাঞ্ছিত সফলতা অৰ্জন কৰি আপুনি সুখী হ'ব পাৰিব। মাথো আজি আপোনাৰ শাৰীৰিক আৰু মানসিক পৰিশ্ৰম বাঢ়িব। শিক্ষাৰ পৰিৱেশ উন্নত বুলিব নোৱাৰিলেও গতানুগতিকতা অব্যাহত থাকিব। সৎবন্ধুৰ সংগত সময় অতিবাহিত হ'ব। বিশেষ কোনো সংবাদ লাভত আপোনাৰ শিক্ষাৰ প্ৰতি উৎসাহ বাঢ়িব। নিবনুৱাই বাঞ্ছিত সংযোগত সফলতা পাব। প্ৰতিষ্ঠিত কোনো ব্যক্তিৰ অনুগ্ৰহপ্ৰাপ্তি যোগো আছে। বাহন আদি ক্ৰয়ৰ আঁচনি ল'ব পাৰে। দিনটো আপোনাৰ উন্নত বুলিয়ে ক'ব পাৰি। প্ৰেমত প্ৰিয় বন্ধুক প্ৰতিশ্ৰুতি আৰু বিশ্বাস প্ৰদান কৰি আপুনি সম্পৰ্কৰ স্থায়িত্বকৰণত আজি অগ্ৰগতি দিব পাৰিব। বন্ধুৰ আত্মীয়ৰ ওচৰতো আজি আপোনাৰ প্ৰাধান্যতা বাঢ়িব, কিন্তু স্বাস্থ্যৰ প্ৰতি আপুনি আজি অধিক যত্ন লোৱা আৱশ্যক। নতুন সংযোগীৰ বাবে দিনটো উন্নত দেখা নাযায়। গৃহত বিভিন্ন কৰ্মত আজি আপুনি ব্যস্ততাৰে সময় পাৰ কৰিব লগা হ'ব পাৰে। অৰ্থপ্ৰাপ্তিত আপোনাৰ আশা পূৰণ হোৱাৰ লগতে বস্ত্ৰ অলংকাৰ আদি ক্ৰয় কৰি আপুনি পাৰিবাৰিক সুখত সুখী হ'ব পাৰিব। কোনো বন্ধুৰ আগমন আৰু শুভ সংবাদ লাভ হ'ব। সন্তানৰ বাবে ব্যয় বৃদ্ধি পালেও তেওঁলোকৰ উন্নতিত সুখ থাকিব। দিনটো ভালেই বুলি ক'ব পাৰি। আপোনাৰ আজি আকাশী নীলা ৰং আৰু 3 সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু 7 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ কন্যা ৰাশিলৈ। বিভিন্ন প্ৰকাৰৰ বাধা আৰু সমস্যাৰ বাবে আজি আপোনাৰ কৰ্ম পৰিৱৰ্তনৰ আশংকা আছে। স্বাস্থ্যটো পৰিৱেশিক ৰোগৰ অশান্তি আপোনাৰ মানসিক দুৰ্বলতাৰ কাৰণ হ'ব পাৰে। অকস্মাত আপুনি আজি ভ্ৰমণৰ সিদ্ধান্ত ল'ব লগাও হ'ব পাৰে। যান বাহনত ভ্ৰমণতো শাৰীৰিক কষ্ট আৰু পানী আদিৰ পৰাও আজি আপুনি অধিক সাৱধানতা ল'ব লাগিব। শিক্ষাৰ পৰিৱেশ গতানুগতিক, বিশেষ পৰিৱৰ্তন নাথাকিব। আপোনাৰ শাৰীৰিক দুৰ্বলতাও পৰিৱেশৰ নিম্নগামিতাৰ মুখ্য কাৰণ হ'ব পাৰে। যদিও পৰিৱেশত আপোনাৰ স্থান আৰু মান অক্ষত থাকিব, তথাপিও বাঞ্ছিত স্থান অটুট ৰাখিবৰ বাবে আপোনাক অধিক যত্নৰ প্ৰয়োজন আছে। প্ৰিয় বন্ধুৰ স্বাস্থ্যৰ সংবাদে আপোনাক আজি সামান্য চিন্তিত কৰিব পাৰে।
প্ৰেমত আপোনাৰ সকলো শুভভাৱ অটুট থাকিব যদিও সাময়িক বিচ্ছেদৰ যুগ। প্ৰিয় বন্ধুৰ পৰা পোৱা সংবাদত আনন্দ থাকিব। নতুন সংযোগীৰ বাবে দিনটো নিম্নমানৰ। গৃহত আজি অকস্মাত পুৰণা সমস্যাৰ উদ্ভৱ হৈ যাতে আপোনাৰ অধিক অৰ্থ ব্যয় নকৰায় তালৈ লক্ষ্য ৰাখক। বিভিন্ন প্ৰকাৰৰ পাৰিবাৰিক পীড়াৰ বাবেও আপোনাৰ আজি ব্যয় বৃদ্ধিৰ যুগ। অসতৰ্কতাৰ ফলত কোনো মূল্যৱান সামগ্ৰী যাতে আপোনাৰ হাতত নষ্ট নহয় তালৈও লক্ষ্য ৰখা আৱশ্যক। আৰ্থিক উন্নতিৰ নতুন আঁচনিৰ সামান্য বিফলতা আপোনাৰ চিন্তাৰ কাৰণ হ'ব পাৰে। আপোনাৰ আজি বগা ৰং আৰু 7 সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু 3 সংখ্যা অধিক অশুভ হ'ব। এইবাৰ আহোঁ তুলা ৰাশিলৈ। স্বাস্থ্যৰ প্ৰতি আপুনি যত্ন ল'ব লাগিব। পুৰণা ৰোগৰ অশান্তিত মানসিকভাৱেও দুৰ্বল হৈ কৰ্মৰ প্ৰতি যাতে আপোনাৰ অৱহেলা নহয় তাৰ বাবে আপোনাৰ দৃঢ়তা বৃদ্ধিৰ প্ৰয়োজন। আজি আপুনি চিকিৎসা বিভ্ৰাত নহ'বলৈও সতৰ্কতা ল'ব লাগিব। যান বাহনত ভ্ৰমণৰ সময়ত শাৰীৰিকভাৱে আঘাতপ্ৰাপ্ত নহ'বলৈও সাৱধানতা গ্ৰহণ কৰক। বিভিন্ন প্ৰকাৰৰ বাধাৰ বাবে আজি আপোনাৰ কৰ্ম পৰিৱৰ্তনৰ আশংকা আছে। শিক্ষাৰ পৰিৱেশৰ সামান্য ক্ৰমোন্নতি আশা কৰিব পাৰে। শিক্ষাৰ প্ৰতি আপোনাৰ আগ্ৰহ বাঢ়িব। কোনো সংবাদ লাভতো আপুনি উৎসাহিত হ'ব। বস্ত্ৰ অলংকাৰ আদি প্ৰাপ্তিত আজি আপোনাৰ আশা পূৰণ হ'ব। পৰিৱেশত আনন্দ থাকিব। প্ৰেমত এটা ভাল দিন পাব। প্ৰিয় বন্ধুৰ পৰা শুভ সংবাদ লাভ কৰিব। আজি সম্পৰ্কৰ স্থায়িত্বকৰণৰ প্ৰতিও পৰস্পৰৰ মাজত আগ্ৰহ বাঢ়িব আৰু আশা কৰা মতেই অগ্ৰগতিও পাব। কিন্তু পৰিৱেশিক অস্থিৰতা আপোনাৰ চিন্তাৰ কাৰণ হ'ব পাৰে। গৃহত কোনো ধৰ্মীয় কৰ্মত আপোনাৰ আজি ব্যয় বৃদ্ধিৰ যুগ। কোনো উৎসৰ পৰা প্ৰাপ্য ধনৰ আদায় পাব আৰু আপোনাৰ অৰ্থ সমস্যা দূৰ হ'ব। কিন্তু কোনো সামগ্ৰী ক্ৰয়ত যাতে আপোনাৰ অধিক ধন ব্যয় নহয় তালৈ আপুনি লক্ষ্য ৰখা আৱশ্যক। সামাজিক অনুষ্ঠানত অংশগ্ৰহণ কৰি আপুনি সন্মানিত হ'ব। সন্তানৰ পৰা সুখ থাকিব। আপোনাৰ আজি পাতল নীলা ৰং আৰু 3 সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু 2 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ বিচিক ৰাখিলৈ। পৰিৱেশৰ ৰোগৰ অশান্তিৰ লগতে অকস্মাত হ'ব পৰা কোনো প্ৰকাৰৰ আঘাতৰ পৰাও আপুনি সাৱধানতা ল'ব লাগিব যাতে আপোনাৰ অৰ্থ আৰু কৰ্ম নষ্ট নহয়। আজি আপুনি চিকিৎসা বিভ্ৰাত নহ'বলৈও সাৱধানতা লোৱা উচিত। অকস্মাত আজি আপুনি দূৰভ্ৰমণৰ আঁচনি ল'ব লগাও হ'ব পাৰে। অৱশ্যে কৰ্মৰ পৰিৱেশ আপোনাৰ সপক্ষেই থাকিব। শিক্ষাৰ ক্ষেত্ৰত পৰিৱেশৰ কোনো সংবাদে শিক্ষাৰ প্ৰতি আপোনাৰ উৎসাহ বঢ়াব। কিন্তু আজি কোনো আত্মীয় স্বাস্থ্যৰ সংবাদে আপোনাক চিন্তিত কৰাৰ আশংকা আছে। আপোনাৰ স্বাস্থ্যৰ প্ৰতিও অধিক মনোযোগৰ আৱশ্যক। নিবনুৱাই কোনো অসৎ ব্যক্তিৰ প্ৰলোভনত প্ৰলোভিত হৈ আৰ্থিকভাৱে যাতে প্ৰতাৰিত নহয় তাৰ প্ৰতি সাৱধানতা গ্ৰহণ কৰক। সংযোগ লাভত সফলতা পাব। প্ৰেমত আপোনাৰ সকলো শুভভাৱ অটুট থাকিব যদিও প্ৰিয় বন্ধুৰ কোনো আচৰণত আপোনাৰ অসন্তোষ সামান্য বাঢ়িব পাৰে, যাৰ বাবে অবাবত আপোনাৰ মনত দুশ্চিন্তা বৃদ্ধিৰ যুগ। নতুন সংযোগীৰ বাবেও দিনটো নিম্নমানৰ। পৰিৱেশিক অশান্তি আপোনাৰ চিন্তাৰ কাৰণ হ'ব পাৰে। গৃহত কোনো বিশেষ সামগ্ৰী ক্ৰয় কৰি আপুনি পাৰিবাৰিক সুখত সুখী হ'ব পাৰিব। কোনো উৎসৰ পৰা অৰ্থপ্ৰাপ্তি যোগো আছে, যাৰ বাবে আপোনাৰ অৰ্থচিন্তা দূৰ হ'ব। স্বাস্থ্যজনিত কাৰণত যাতে আজি আপোনাৰ ব্যয় নাবাঢ়ে তাৰ বাবে সাৱধানতা লওক। ব্যৱসায়ত নতুন আঁচনিত ধন বিনিয়োগৰ বাবে আজিৰ দিনটো উন্নত দেখা নাযায়। যিকোনো ক্ষেত্ৰতে গৃহসুখ ব্যাহত নহয়। আপোনাৰ আজি হালধীয়া ৰং আৰু 6 সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু 3 সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ ধনু ৰাশিলৈ। কৰ্মৰ সকলো দিশতে আপোনাৰ নিয়ন্ত্ৰণ অব্যাহত ৰাখিব পাৰিব। শাৰীৰিক ক্ৰমোন্নতিও আপোনাৰ মনোবল বঢ়াব। কৰ্মত থকা আপোনাৰ দক্ষতা আৰু যোগ্যতাৰ বাবে আজি আপুনি জ্যেষ্ঠ বিষয়াৰ পৰা প্ৰশংসিত হোৱাৰ যোগো আছে। পৰিৱেশত আপোনাৰ যশস্যা বাঢ়িব আৰু বিভিন্নজনৰ পৰা সন্মানিত হৈ সুখী হ'ব পাৰিব। আপুনি এটা ভাল দিন পাব। শিক্ষাৰ পৰিৱেশ ভাল বুলিব নোৱাৰি, কিন্তু গতানুগতিকতা হ্ৰাস নাপায়। পৰিৱেশৰ কোনো শুভ সংবাদে আপোনাক উচ্চ শিক্ষাৰ আশা দিব। অৰ্থ বস্ত্ৰ আদি প্ৰাপ্তিত আশা পূৰণ হ'ব। নিবনুৱাই ভ্ৰমণত সফলতা পাব। উচ্চ বিষয়ৰ অনুগ্ৰহ লাভত প্ৰতিষ্ঠা লাভৰ আশা কৰিব পাৰিব। প্ৰেমত আপোনাৰ সকলো শুভভাৱ অটুট থাকিব। প্ৰিয় বন্ধুৰ পৰা পোৱা শুভ সংবাদে আপোনাক আনন্দ দিব। আজি সমস্যাসমূহ সমাধানৰ প্ৰতি পৰস্পৰৰ মাজত আগ্ৰহ বাঢ়িব। প্ৰিয় বন্ধুৰ বিশ্বাস আৰু প্ৰতিশ্ৰুতি প্ৰদান কৰি স্থায়িত্বকৰণত অগ্ৰগতি দি আপুনি আনন্দিত হ'ব পাৰিব। হ'লেও বাঞ্ছিত দিনটোৰ বাবে আপুনি ৰ'ব লাগিব। দিনটো ভালেই বুলি ক'ব পাৰি। গৃহত কোনো সামগ্ৰী ক্ৰয়ৰ ক্ষেত্ৰত দাম্পত্যত আলোচনাৰে আগবাঢ়িলে আপুনি সহজতে সফলতা পাব। অৰ্থপ্ৰাপ্তিত সুখী হোৱাৰ লগতে বস্ত্ৰ অলংকাৰ আদি ক্ৰয় কৰিও আপুনি পাৰিবাৰিক সুখত সুখী হ'ব পাৰিব।
কিন্তু আজি আপোনাৰ ব্যয় বৃদ্ধিৰ যুগ। আপোনাৰ আজি আকাশী নীলা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু গেৰুৱা ৰং আৰু ছয় সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ মকৰ ৰাশিলৈ। স্বাস্থ্যৰ প্ৰতি আপুনি যত্ন ল'ব লাগিব যাতে শাৰীৰিক দুৰ্বলতাৰ বাবে আপোনাৰ কৰ্মনষ্ট নহয়। ভ্ৰমণত সফলতা পাব কিন্তু যান বাহনত ভ্ৰমণত দৈহিকভাৱে যাতে আঘাতপ্ৰাপ্ত হৈ অধিক অৰ্থক্ষয় কৰিব লগা নহয় তাৰ প্ৰতিও আপোনাক যত্নৰ আৱশ্যক। আজি আপুনি চিকিৎসা বিভ্ৰাত নহ'বলৈও অধিক সাৱধানতা লোৱা আৱশ্যক। শিক্ষাৰ পৰিৱেশত বিশেষ উন্নতি নাথাকিলেও গতানুগতিকতা হ্ৰাস নাপায়। আজি সংগীত বাদ্য আদিত আপোনাৰ প্ৰতিভা প্ৰকাশ পাব আৰু ইয়াত সুনাম অৰ্জন কৰি আপুনি আনন্দিত হ'ব পাৰিব। নিবনুৱাই সচেষ্ট হ'লে অকস্মাত সৌভাগ্যপ্ৰাপ্তিৰ যোগ আছে। আৰ্থিক উন্নতিত আপোনাৰ আশা পূৰণ হ'ব। প্ৰেমত প্ৰিয় বন্ধুৰ পৰা পোৱা বিশেষ সংবাদে আপোনাক উৎসাহ যোগাব কিন্তু বন্ধুৰ কোনো মন্তব্যত আপোনাৰ মনত সামান্য অসন্তোষো উদ্ভৱ হোৱাৰ আশংকা দেখা যায়। বিভিন্ন পৰিৱেশিক বাধা আপোনাৰ দুশ্চিন্তাৰ কাৰণ হ'ব পাৰে। বাঞ্ছিত দিনটোৰ বাবে আপুনি বিশেষ অপেক্ষা কৰিব নালাগিব। গৃহত কোনো বিশেষ সমস্যা সমাধানৰ ক্ষেত্ৰত দাম্পত্যত বুজাবুজিৰে আগবঢ়া আৱশ্যক। সন্তানৰ স্বাস্থ্যৰ বাবে যাতে ব্যয় নাবাঢ়ে তাৰ প্ৰতি সাৱধানতা গ্ৰহণ কৰক। স্বাস্থ্যজনিত কাৰণত অধিক ধন ব্যয় নহ'বলৈ আপোনাক আজি যত্নৰ আৱশ্যক হ'ব। আৰ্থিক ক্ষেত্ৰত কোনো ব্যক্তিৰ বিশ্বাসভংগও আজি আপোনাৰ মানসিক অশান্তিৰ কাৰণ হ'ব পাৰে। আপোনাৰ আজি পাতল ৰঙা ৰং আৰু তিনি সংখ্যা অধিক শুভ থাকিব আৰু নীলা ৰং আৰু পাঁচ সংখ্যা অধিক অশুভ হ'ব। এবাৰ আহোঁ কুম্ভ ৰাশিলৈ। কৰ্মৰ পৰিৱেশত সকলো দিশতে আপোনাৰ নিয়ন্ত্ৰণ অব্যাহত ৰাখিব পাৰিব কিন্তু একাধিক অতিৰিক্ত কৰ্মত আজি আপুনি ব্যস্ত থাকিব লগা হ'ব পাৰে, ফলত আপোনাৰ শাৰীৰিক আৰু মানসিক পৰিশ্ৰম বাঢ়িব। আজি আপুনি অকস্মাত কোনো প্ৰকাৰে আঘাতপ্ৰাপ্ত নহ'বলৈও সাৱধানতা ল'ব লাগিব। অৰ্থপ্ৰাপ্তিত আপোনাৰ আশা পূৰণ হ'ব। শিক্ষাৰ পৰিৱেশৰ কোনো সংবাদত শিক্ষাৰ প্ৰতি আপোনাৰ আগ্ৰহ বাঢ়িব। পৰীক্ষা আদিৰো শুভ সংবাদ লাভৰ যোগ আছে। পৰিৱেশৰ কোনো বিশেষ ক্ষেত্ৰত দক্ষতাৰ বাবে সুনাম বৃদ্ধিৰ লগতে বিভিন্নজনৰ পৰা আপুনি প্ৰশংসিত হ'ব। আজি আপোনাৰ সৎবন্ধুৰ সংখ্যা বাঢ়িব। প্ৰেমত সমস্যাসমূহ সমাধানত অগ্ৰগতি লাভ কৰিব। ইয়াত আত্মীয়ৰ সহযোগেও আপোনাক আনন্দ দিব, হ'লেও বাঞ্ছিত দিনটোৰ বাবে আপুনি সামান্য ৰ'ব লাগিব। গৃহত বস্ত্ৰ অলংকাৰ বা বাহন আদি ক্ৰয় কৰি পাৰিবাৰিক আনন্দত আপুনি আনন্দিত হ'ব পাৰিব। বাসস্থানৰ বিভিন্ন প্ৰকাৰৰ সমস্যা সমাধান আজি আপুনি কৰিব পাৰিব। অৰ্থপ্ৰাপ্তিত অৰ্থ সমস্যা দূৰ হ'ব। সন্তানৰ উন্নতিও সমাজত আপোনাৰ মান বঢ়াব। কিন্তু আজি আপুনি গৃহপালিত প্ৰাণীৰ স্বাস্থ্যৰ প্ৰতি মনোযোগ দিব লাগিব, হ'লেও দিনটো ভালেই বুলি ক'ব পাৰি। আপোনাৰ আজি পাতল নীলা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু তিনি সংখ্যা অধিক অশুভ হ'ব। শেষত আহোঁ মীন ৰাশিলৈ। কৰ্মৰ পৰিৱেশ আপোনাৰ অনুকূলে থাকিব যদিও বিভিন্ন প্ৰকাৰৰ সমস্যাই আজি আপোনাক মানসিকভাৱে ব্যস্ত ৰাখিব। কৰ্মত থকা আপোনাৰ দক্ষতাৰ বাবে জ্যেষ্ঠ বিষয়াৰ মনোযোগ আকৰ্ষণ কৰিবলৈ আপুনি সক্ষম হ'ব আৰু আশ্বাস লাভত আপোনাৰ বহুদিনীয়া প্ৰচেষ্টাৰ আশা লাভ কৰিব পাৰিব। আজি বিভিন্ন দিশত সহকৰ্মী সহযোগিতাতো আপুনি উপকৃত হ'ব। কোনো বন্ধুৰ স্বাস্থ্যৰ সংবাদ লাভৰ বাবে আজি আপোনাৰ উদ্বেগ বাঢ়িব পাৰে। আজি অৰ্থচিন্তাইও আপোনাক আমনি কৰিব পাৰে। শিক্ষাৰ প্ৰতি আপোনাৰ আগ্ৰহ বৃদ্ধিৰ লগতে আজি গীত বাদ্যৰ প্ৰতিও আপোনাৰ অনুৰাগ বাঢ়িব আৰু প্ৰতিযোগিতামূলক ক্ষেত্ৰত সফলতা লাভ কৰি আপুনি সুনাম আৰু খ্যাতিও অৰ্জন কৰিব পাৰিব। নিবনুৱাই প্ৰতিষ্ঠিত ব্যক্তিৰ সংযোগ লাভ কৰিবলৈ সক্ষম হ'ব আৰু অনুগ্ৰহত প্ৰতিষ্ঠা লাভৰ আশা কৰিব পাৰিব। ভ্ৰমণত সফলতা থাকিব, সকলো ফালৰ পৰা এটা উন্নত দিন পাব। প্ৰেমত শ্ৰেষ্ঠ বন্ধুৰ সান্নিধ্যত সময় অতিবাহিত কৰিব পাৰিব। সম্পৰ্কৰ স্থায়িত্বকৰণত পৰস্পৰৰ মাজত আগ্ৰহো বাঢ়িব আৰু অগ্ৰগতিও লাভ কৰিব পাৰিব। আত্মীয়ৰ সহযোগেও আজি আপোনাক আনন্দ দিব, যদিও বাঞ্ছিত দিনটোৰ বাবে আপুনি সামান্য অপেক্ষা কৰিব লাগিব। পৰিৱেশৰ অস্থিৰতা আজি আপোনাৰ মানসিক অশান্তিৰ কাৰণ হ'ব পাৰে। আপোনাৰ আজি অৰ্থচিন্তা বাঢ়িব। গৃহত কোনো উৎসৰ পৰা অৰ্থপ্ৰাপ্তিত আপোনাৰ আশা পূৰণ হ'ব যদিও সতৰ্কতাৰ অভাৱত আৰ্থিক উন্নতিৰ কোনো বিশেষ সুযোগ যাতে নেহেৰায় তালৈ আপুনি লক্ষ্য ৰখা আৱশ্যক। বস্ত্ৰ অলংকাৰ বা বাহন আদি ক্ৰয় কৰি আপুনি গৃহ সুখ বঢ়াব পাৰিব। প্ৰৱাসী আত্মীয়ৰ স্বাস্থ্যৰ বাবে আপোনাৰ আজি চিন্তা বৃদ্ধিৰ যোগ আছে। আপোনাৰ আজি আকাশী নীলা ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু তিনি সংখ্যা অধিক অশুভ হ'ব। শেষত নৱগ্ৰহ চেণ্টাৰ তৰফৰ পৰা আপোনাক অনুৰোধ কৰোঁ যে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু ন'টিফিকেশ্যন বেলটো অন কৰি অল বুটামটো ছিলেক্ট কৰি ৰাখক। তেতিয়া আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হ'ব আৰু ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধু বান্ধৱৰ মাজত শ্বেয়াৰ কৰি তেওঁলোকৰ দিনটো
সৰ্বাংগ সুন্দৰ কৰি গঢ়ি উঠাত সহযোগ কৰিবলৈ আপোনাক অনুৰোধ জনালোঁ। আৰু ভিডিঅ'টো চাই লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। তেতিয়া ইয়াৰ পৰৱৰ্তী ৰাশিফলসমূহ ইয়াতকৈও অধিক উন্নত পৰ্যায়ত দিবলৈ আমি অনুপ্ৰাণিত হ'ব পাৰিম। আপোনাৰ আজিৰ দিনটো সুস্থিৰ, সুন্দৰ আৰু সৰ্বতোপ্ৰকাৰে মংগলময় হোৱাৰ কামনা কৰিলোঁ। আজিলৈ বাৰটা ৰাশিৰ দিনদশাসমূহৰ বিৱৰণ অন্ত কৰি অহাকালিলৈ আপোনাক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতি দিলোঁ। ধন্যবাদ।